Guys, so guys, আপুনি তো মোৰ লিষ্ট লক্ষ্য চাগে চালে মই আমি এতিয়া আছোঁ আমি যাম আমাৰ ঘৰত তেজপুৰত ভাই গাড়ীবিলাক যে বেয়া আৱাজ কৰি আছে এক মিনিট যাই ল'ব তো গাইজ আমি এতিয়া আছোঁ হোটেলত তো আমি এতিয়া যাম তো গাইজ আমি যোৱাৰ আগে আগে মানে আমি মন্দিৰত সোমাম মন্দিৰ এটা আছে তাৰপিছত নামঘৰ আছে নামঘৰত তাৰপিছত এই ভাই ভিডিঅ' বনাব নামঘৰ এটা আছে তাৰপিছত নামঘৰত মিউজিয়াম চায়েন্স মিউজিয়াম এটা আছে আৰু এটা কিবা আছে বাইপাছ যদি কিবা এটা আৰু এটা আছে আপোনাক ৰাস্তাত কম গাইজ ক'ত আমি যাম তো গাইজ আপোনালোক একেবাৰে ৰাস্তাত লগ কৰি আছোঁ গাইজ এইবিলাক চেক আউট কৰি লওঁ চেক আউট কৰি পেলাই একদম আপোনালোকক ৰাস্তাত লগ কৰিছোঁ অ'কে গাইজ ৰাস্তাত আমি এতিয়া যাওঁ আপোনাক এটা বস্তু দেখি আপুনি পাগল হৈ যাব এইটো লাইনৰ পৰা এক মিনিট গাড়ী যাই লগে এই উচাৰি একেবাৰে স্পীডত চলাই গাইজ সেইটো ৰাস্তাৰ পৰা চব হোটেল সেই হোটেল দীপ্তি হোটেল নীলাৰা হোটেল দিলীপ এইখন আমি য'ত আছিলোঁ গাইজ এইখন হোটেল আছে চব হোটেল পূৰা একদম হোটেলে গাইজ তো আমি যাওঁ গাইজ আপোনালোকক ৰাস্তাত লগ কৰি আছোঁ গাইজ তো গাইজ আমি আহি পালোঁ যোনটো কৈছিলোঁ চাওক গাইজ কি পাৰ চাওক গাইজ পাৰ চাওক কি মজা লাগিছে আহি পেলাই চাওক এটা মন্দিৰ এইটো মেইন আৰু মানে চবকেইটা একে আৰু খালি অকণমান আমি গাইজ সেৱা চেৱা কৰিলোঁ পিছত অলপ কৰিছোঁ তো গাইজ এইটো মন্দিৰটো চাব পাৰে বহুত ধুনীয়া লাগিছে কিন্তু মানে এতিয়া বন্ধ কি মানে বহুত ৰাতিপুৱা আহিলোঁ না তো গাইজ এইটো এটা মন্দিৰ চাওক চব বন্ধ হৈ গৈছোঁ মানে বহুত জোৰকৈ আমি ধূপ চুপ দিলোঁ চাকি দিলোঁ তো গাইজ এইটো এটা মন্দিৰ এইটো হ'ল শিৱ বাবা আৰু গণেশ বাবা আছে তো গাইজ আমি দিলোঁ চাকি চাব পাৰে মানে বহুত কম মানে বহুত এয়া মানুহ আৰু এইটো হ'ল মেইন মানে যোনটো কৈছিলোঁ কালিমাৰ মানে মেইন চবেই মেইন খালি মানে এইটো বহুত ডাঙৰ তো গাইজ আপোনালোকক ভিডিঅ'টো চাওক গাইজ আৰু আপোনালোকক ভালদৰে ভিডিঅ'টো চাওক গাইজ লগ কৰি আছোঁ গাইজ আপোনালোকক পূজা কৰি উঠি চাকি দিলোঁ বহুত ভাল লাগিল পূজা কৰি পেলাই পূজা কৰি আছিলে তেওঁ এতিয়া যাম মিউজিয়াম চায়েন্স মিউজিয়াম কিবা আছে নেকি চাওক আছে চাই আছোঁ গাইজ ৰাস্তাত লগ পাইছোঁ গাইজ है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी কিবা আছে কৈ আছোঁ মই মাক সুধি পেলাই গাইছ আপোনাৰ গেটখন দেখাইছোঁ কি ডাঙৰ গেট গাইছ চাওক আপোনালোকে দেখাব পাৰে ৰ'দৰ কাৰণে বহুত ৰ'দ না কিমান ডাঙৰ গেট গাইছ যাওঁ আমি ভিতৰত তো আপোনালোকে সুধি লওঁ ভিডিঅ' পৰা কৰিব দিব নিদিয়ে যদি ভিডিঅ'টো কৰিব নিদিয়ে বহুত বেয়া কথা হ'ব গাইছ চাই লওঁ চাই পেলাই কৈ আছোঁ আপোনালোকক গাইছ চাওক না কি ডাঙৰ চব ষ্টুডেণ্টছ ছাৰ গাইছ যি ঠাণ্ডা এনেকুৱা ঠাণ্ডা মই জীৱনত দেখা নাই পাৰি কপাই দিছে আপোনাৰ এয়া পিন্ধি এয়া পিন্ধি পোৱা নাই যি ঠাণ্ডা বহুত ডাঙৰ কিন্তু যে আৰু এখন নতুন এতিয়ালৈকে বনোৱা হোৱা নাই অডিটৰিয়াম এটা আছে সেইটো বনোৱা হোৱা নাই বহুত ধুনীয়া আৰু দেখা পাইছে চাওক গাইছ কি ধুনীয়া বহিব পাৰিব এইটো এয়াও আছে আপোনাৰ এইটো কৰিব পাৰিব তো গাইজ এইটো চাওক কি ধুনীয়া লাগিছে বহুত ডাঙৰ আৰু এইটো হ'ল লাচিত বৰফুকনৰ মানে এইটো দিয়া আছে মূৰ্তি এটা আছে তো আপোনালোকক লগ কৰি আছোঁ চাই পেলাই গাইজ এলাউড নাই তো গাইজ আপোনালোকক দেখাব নোৱাৰিম কিন্তু এতিয়া মূৰ্তি এটা দেখাওঁ গাইজ এইটো গাইজ মূৰ্তি গাইজ মই নামটো সুধিলোঁ কিহৰ মূৰ্তি আছে এইটো
গাইছ এইটো লাচিত বৰফুকনৰ মূৰ্তি কিন্তু এতিয়া দূৰৰ পৰা ধৰিব নোৱাৰিছোঁ ৰ'দটো পৰি আছে না কলা কলা এতিয়া মই যাব ইচ্ছা আকৌ জোতা খুলিব লাগিব গাইছ বহুত ভাল লাগিছে খালি এটা বেয়া কি ভিডিঅ' কৰিব নিদিয়ে ভিতৰত এইটো দিয়া নাই পিছত যদি কিয় বেলেগত দিয়ে চাওঁ অলপ দেখাই আছোঁ গাইছ চাই ল'ম আপোনালোকে তো গাইছ এক মিনিট কেমেৰা ঠিক কৰিম গাইছ এতিয়া আমি মিউজিয়ামত যাম মিউজিয়ামত ঠিক নাই দিব পাৰে নে নিদিয়ে মোবাইল দিবৰ কাৰণে ভিতৰত মই কৈছিলোঁ গাইছ সেইটো অডিটৰিয়াম কিন্তু এতিয়ালৈকে বনাই আছে এতিয়ালৈকে হোৱা নাই গাইছ চাওঁচোন এতিয়া দিব নিদিয়ে ভিতৰত তো গাইছ মই দেখাই আছোঁ যদি নিদিয়ে কেনেকৈ দেখাম আপোনালোকক কৈ আছোঁ কি হ'ব ভিতৰত যাই পেলাই তো গাইছ চাওক এইটো হ'ল পিছফালৰখিনি আমি যে আগত আছিলোঁ তাৰে পিছফালৰ এইখিনি তো গাইছ আপোনালোকে অকণমান ভিডিঅ'টো এনজয় কৰক গাইছ মিউজিয়াম গাইছ কিবা হয় ভিতৰত বা দিব নিদিয়ে এলাউড নাই চাগে মোৰ মজে গাইছ এইখন চাওক পূৰা দেখাই দিছোঁ গাইছ গাইছ পূৰা চাওক এতিয়া আমি গুচি যাম আৰু এখন চাই পেলাই ডাইৰেক্ট হাইৱে ন ডাইৰেক্ট তেজপুৰ আপোনাৰ ডাঙৰ বহুত ডাঙৰ এতিয়া কিবা ভিতৰত বা দিব নিদিয়ে গাইছ আমি খাই লওঁ চাই পেলাই কৈ আছোঁ গাইছ আপোনালোকক ভালে লাগিছে এটা ধুনীয়া বহুত ধুনীয়া গাইছ গাইছ এটা কথা কওঁ যদি ভিডিঅ'টো চাই সঁচা কৈছোঁ যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব গাইছ তো গাইছ এতিয়া 120 গাইছ কিমান যিমান পাৰে 200 হৈ যাব আৰু তাৰপিছত লাহে 300 400 500 600 700 800 900 1000 গাইছ আপোনালোক দেখাওঁ চাওঁচোন এতিয়া ভিডিঅ'ত বা কেমেৰা দিবলৈ নিদিয়ে আপোনালোকক কৈ আছোঁ গাইছ কিন্তু মানে ভিডিঅ' বনাব নিদিয়ে এইটোৱে বেয়া লাগিছে মানে আৰ্টত গ'লোঁ আৰ্টছ মানে আঁকা আছে আহোম স্বৰ্গদেউৰ আৰ্টছ আছে কেনেকৈ এয়া হৈছে তাৰপিছত মিউজিয়াম আছে মিউজিয়ামতো সেনেকৈ আহোম স্বৰ্গদেউৰ বিষয়ে মানে কি ইউজ কৰিছিলে পুৰণা কি এইবিলাক আছে ধুনীয়াই মানে আৰু ভাল লাগিছে আৰু বনাই আছে ওপৰত বহুত ফ্ল'ৰ আছে বনাই আছে মানে 3 বছৰৰ পিছত মানে পূৰা একদম এয়া হৈ যাব আৰু এইফালেও কটেজ আছে এইবিলাক হোৱা নাই মানে এইবিলাক বনাই সেইবিলাক চব বনাই আছে এতিয়ালৈকে হোৱা নাই মানে কমপ্লিট মানে তিনিটা মানে কমপ্লিট হৈছে কাৰণে মানে এতিয়ালৈকে খুলি দিছে পিছত মানে আৰু 3 বছৰ পিছত পূৰা এয়া হৈ যাব আৰু কমপ্লিট তো গাইছ আমি এতিয়া যাওঁ তেজপুৰ আমি তেজপুৰ যাওঁ বহুত বেয়া ওলাইছে যোৰহাট মানুহটো এৰি থৈ এতিয়া যোৰহাট গাইছ তহঁতক ৰাস্তাত লগ কৰি আছোঁ গাইছ বহুত কিবা খাব লাগিব ন খাই ৰাস্তাত লগ কৰি আছোঁ গাইছ ৰাস্তাত লগ কৰি আছোঁ গাইছ আমি এক মিনিট তো গাইছ আমি আহি পাই গ'লোঁ ৰহাই দৈ অঁ কি খাওঁ গাইছ খাই পেলাই পূৰা দেখাই দিওঁ বাৰু কেনেকুৱা হাইৱে একদম মাজত ধুনীয়া এখন গাইছ চাব পাৰে তো গাইছ বহুত গাড়ী আছে এনেকৈ আমি ৰখাই দিলোঁ ভাল হ'ব পাৰে বুলি তো আমি গাইছ খাই পেলাই আপোনাক লগ কৰি আছোঁ গাইছ এতিয়া তিনিটা 3:30 হৈছে যাই ল'ব খালি 1 মিনিট গাইছ যা অঁ মানে এয়া হৈছে শেষ হৈছে আৰু বেছি নাই তো গাইছ আমি একেবাৰে আপোনালোকক খাই পেলাই লগ কৰি আছোঁ গাইছ খাই পেলাই লগ কৰি আছোঁ তো গাইছ আমি আহিছোঁ চাবৰ কাৰণে kakosang waterfall বহুত ভাল শুনিছোঁ মানে মানে ৱাটাৰফলটো বহুত ভাল আৰু দেখাত ধুনীয়া তো সেইকাৰণে গৈ আছোঁ বহুত নাম শুনিছোঁ ৱাটাৰফলটোৰ তো গাইছ সেইকাৰণে গৈ আছোঁ আৰু কি ধুনীয়া চাওক না চাহ বাগানৰ মাজে মাজে ৰাস্তাটো চাওক গাইছ কি ধুনীয়া লাগিছে মানে ৰাস্তাটোৱে মজা তো গাইছ আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাওক আৰু ভিডিঅ'টো এনজয় কৰিব গাইছ আপোনালোকে ভিডিঅ'টো অকণমান এনজয় কৰক গাইছ ऐसी जीत चाहे जिंदगी है তো গাইজ চাওক আমি ৱাটাৰ ক্ৰচিং কৰিব আহিছোঁ ফাৰ্ষ্ট টাইম আমাৰ ৱাটাৰ ক্ৰচিং কৰা চাওক না গাইজ পানী বেছি নাই কাৰণে ইমান ভয় নাই
আৰু ওপৰত মানে স্লেব টাইপ আছে তাতে গোটেই পানী চাওক গাইছ কি মজা লাগিছে গাইছ বহুত তো গাইছ আৰু কেইটামান ৱাটাৰ ক্ৰচিং আছে তো গাইছ মই মিউজিক দি পেলাই আপোনালোকে ৱাটাৰ ক্ৰচিং এনজয় কৰিব গাইছ kakosang waterfalls বহুত নাম শুনিছোঁ জাগাটোৰ তো গাইছ ইয়াতে পিকনিক প্লেচো আছে চাওক গাইছ কিমান পিকনিক বাছে বাছ লৈ আহিছে গাইছ পুৰা পিকনিক একদম গাইছ পাহাৰ আৰু গাইছ আমি এতিয়া অকণমান খোজ কৰিব লাগিব খোজ কাঢ়ি পেলাই যাব লাগিব তো অলপ গাইছ বহুত হাল্লা হৈ আছে দেখাই চাওক তো গাইছ চাওক বহুত দোকান আছে চিপছ টিপছ পানী বটল কাপোৰ আছে মাফলাৰ আছে কি লাগে চব কিনিব পাৰিব তো গাইছ আমি এতিয়া গৈ আছোঁ চাবৰ কাৰণে ৱাটাৰফলটো আৰু চাওক কিমান পিকনিক খাই আছে তো গাইছ আপোনালোকে অকণমান ভিডিঅ'টো এনজয় কৰিব আৰু চাওক গাইছ এইটো এটা মানে ৱাটাৰ ক্ৰছ কিন্তু মানে আমাক মানে গাড়ী আনিব নিদিয়ে কিয় নাজানো কিন্তু বহুত চাওক গাইছ কি ধুনীয়া লাগিছে মানে দিল মানে খুচ হৈ গয়া আৰু প্ৰথমবাৰ এনেকৈ মানে প্ৰথমবাৰ এটিটিউড গাইছ বহুত ভাল লাগিছে মোক চৰি এইটো চাওক মানুহবিলাকে গৈছে বহুতে মানে খোজকাঢ়ি গৈছে আৰু বহুতে ওপৰেদি মানে এখন ব্ৰিজ টাইপ আছে আৰু দলং টাইপ গাইছ চাওক তো গাইছ আপোনালোকে অকণমান ভিডিঅ'টো এনজয় কৰিব গাইছ তো গাইছ গাহৰিৰ দোকান আছে মানে চৰি গাহৰি পুৰা আছে গাইছ আমি এতিয়া গৈ আছোঁ আৰু বহুত আছে আৰু গাইছ যি অফ ৰ'ডিং হৈছে ন আমাৰ ভৰিকেইটাৰ তো গাইছ মানে থাৰখন আনিলে আৰু চিন্তাই নাই আৰু থাৰখন আৰামছে গাইছ চাব পাৰে বহুত দোকান আছে গাইছ চাওক আৰু একদম পাহাৰৰ ওপৰততো আৰু মজা লাগিছে আৰু যি গাইছ ভৰি যে বিষাইছে আৰু খোজকাঢ়ি পেলাই আৰু বহুত ওপৰত আৰু বহুত ৱাটাৰ ক্ৰচিং আছে কিন্তু আমাৰ চিন্তা নাই আমাৰতো ব্ৰিজ আছে বহুতে মানে তলেদিও গৈছে চাওক সেইখন এখন ব্ৰিজ আপোনালোকে চাওক গাইছ সেই চাওক কি ধুনীয়া পানী আৰু গাইছ আপোনালোকে ভিডিঅ'টো অকণমান মিউজিক লগাই দিওঁ আৰু আপোনালোকে ধুনীয়াকৈ এনজয় কৰক গাইছ গাইছ কি ধুনীয়া লাগিছে আৰু নেচাৰ আহি চবফালে গছ আৰু কি মজা কি ধুনীয়া নেচাৰ তাৰ মাজত ধুনীয়াকৈ গাহৰি খাব গাহৰি আছে আৰু আহি গ'ল ৱাটাৰ ক্ৰছ গাইছ বলক ৱাটাৰ ক্ৰছ কৰোঁ আমিতো ব্ৰিজেদি যাম গাড়ী পাৰ্কিং কৰি থৈছোঁ আমি এতিয়া ব্ৰিজেদি যাম আমি এতিয়া নাযাওঁ কিন্তু আমাৰ লগত জোতা আছে গাইছ বহুতে কৰিছে আৰু ভয় লাগে না গাইছ কিমান যদি পিছল খালে যাব একেবাৰে পানীৰ চাউণ্ড গাইছ ধুনীয়া মজা গাইছ চাওক পানী গাইজ আমি এনেকৈ উঠিয়ে গৈ আছোঁ আৰু মানে এতিয়া মানে বহুত মানে এনেকৈ বনাইছে চিৰি টাইপ তো আমি যাই পামেই গাইছ আৰু অলপ সময় তো গাইছ আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ এনজয় কৰক গাইছ একদম ধুনীয়াকৈ এনজয় কৰিব গাইছ দেই তো গাইজ চাওক কি ধুনীয়া ৱাটাৰফল আপোনালোকক গাইজ দেখাওঁ আপোনালোকে গাইজ কমেণ্ট কৰিব কেনেকুৱা লাগিছে ৱাটাৰফলটো চাই তো গাইজ আপোনালোকে ভিডিঅ'টো অকণমান এনজয় কৰিব ধুনীয়াকৈ আমি
চাই আহিলোঁ ৱাটাৰফলটো বহুত ধুনীয়া আছিল গাইজ ভাল লাগিছিল আৰু এতিয়া আমি গৈ আছোঁ গাইজ কিবা খাওঁ খাই পেলাই আমি টেষ্ট কৰি ওলাওঁ তো গাইজ আমি যাওঁ যাই পেলাই আপোনালোকক লগ কৰি আছোঁ গাইজ সেইখিনিতো হৈ গ'ল চোৱা এতিয়া কৰিম যোৱাখিনি বিলাক ৰাস্তাত লগ কৰি আছোঁ তো গাইজ আমি আহি পালোঁ আমি এতিয়া যাওঁ গাড়ীখন লৈ আৰু অকণমান বেছি সময় নহয় তো যাওঁ যাই পেলাই ভাত খাব লাগিব বহুত দেৰি হৈ গ'ল নহয় আৰু ঘৰ যাব লাগিব তো আপোনালোকে একেবাৰে ৰাস্তাত লগ কৰি আছোঁ তো গাইজ চাওক আমি আহি পালোঁ কলীয়াৰ ভোমোৰা ব্ৰিজ আৰু কি ধুনীয়া লাগিছে ৰাতি লাইট চাইটৰ কাৰণে তো গাইজ আপোনালোকে ভিডিঅ'টো অকণমান এনজয় কৰক আমি যাই পামেই তেজপুৰ মানে চৰি আমি যাই পামেই আৰু ঘৰত তাৰপিছত তেজপুৰ অঁ তাৰপিছত আপোনালোকে ভিডিঅ'টো এনজয় কৰিব গাইজ জাষ্ট আহি পালোঁ বহুত ভাগৰ লাগিছে গাইজ বহুত দিনৰ পিছত আহিছোঁ বোলে মানে ঘৰত আহি যোনটো শান্তি লাগে ন গাইজ সেইটো ক'তো নাপায় তো গাইজ বাই থেংকছ ফৰ ৱাচিং গাইজ যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেছি শ্বেয়াৰ কৰিব তো গাইজ অলপ নেক্সট ব্লগ